নমস্কাৰ বন্ধুসকল মই হিৰাণ আজিৰ ভিডিঅ'টোৰ জৰিয়তে আগবঢ়াইছোঁ যে দুহেজাৰ পঁচিছ বৰ্ষত মীনাসী ব্যক্তিসকলে কেনেদৰে ফলাফল লাভ কৰিব তাৰে সম্পূৰ্ণ আপোনালোকক এই ভিডিঅ'টো আগবঢ়োৱা হৈছে প্ৰথমে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজে লাভ কৰিব পাৰে লগতে মোৰ ভিডিঅ' যদি ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব তেতিয়া আহোঁ মোৰ বিষয় লৈ আহে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে বৈদ্যুৎ জ্যোতিষৰ ওপৰত ভিত্তি কৰি ইয়াৰ গ্ৰহ নক্ষত্ৰৰ অৱস্থান গ্ৰহৰ ৰাশি সলনি এনেধৰণৰ বহুতো দিশ লক্ষ্য ৰাখি আপোনালোকলৈ এই ভিডিঅ'টো বিশেষভাৱে প্ৰস্তুত কৰা হৈছে যাতে আপোনালোকে এই দুহেজাৰ পঁচিছ বৰ্ষত সঠিক হিচাপে তথ্য লাভ কৰিব পাৰে আৰু আপোনালোকে আগুৱাই যাবলৈ সুবিধা পায় এই দুহেজাৰ পঁচিছ বৰ্ষৰ মীনৰাশি ব্যক্তিসকলৰ ৰাশি চক্ৰ অনুসৰি আপোনালোকে এই দুহেজাৰ পঁচিছ বৰ্ষত আপোনালোকৰ পাৰিবাৰিক জীৱন বৈবাহিক জীৱন প্ৰেমৰ সম্পৰ্ক আপোনাৰ স্বাস্থ্য কেনে হ'ব আৰু আপোনাৰ কেৰিয়াৰ কেনেকৈ ফলাফল লাভ কৰিব আপোনাৰ পেছাদাৰী জীৱনত ইয়াৰ ভাৰসাম্যপূৰ্ণ হ'বনে নহয় বা আপুনি কেনেধৰণৰ মনোযোগ পাব তাৰে সম্পূৰ্ণ তথ্য আপোনালোকক এই ভিডিঅ'টোত আগবঢ়োৱা হৈছে এতিয়া আগবাঢ়িছোঁ আমি আপোনালোকক অৰ্থনৈতিক জীৱনৰ ক্ষেত্ৰত আপোনালোকে কেনেকৈ ফলাফিলাভ কৰিব আৰ্থিক দৃষ্টিকোণৰ পৰা এই দুহেজাৰ পঁচিছ বৰ্ষত মীনৰাশি ব্যক্তিসকলৰ ৰাশিফলৰ অনুসৰি আপোনালোকক কোৱা হৈছে যে বছৰ আৰম্ভণে আপোনাৰ বাবে অতি দুৰ্বল হ'ব কাৰণ আপোনাৰ দ্বাদশ স্থানত বহি থকা শনি আৰু শুক্ৰৰ দৰে গ্ৰহবোৰে বিশেষভাৱে খৰচ বৃদ্ধি কৰিব আৰু মংগল মহাৰাজেও ইয়াত দৃষ্টি ৰাখিব যাৰ ফলত আপোনাৰ খৰচ বৃদ্ধি কৰিব দ্বাদশ স্থানৰ বৃদ্ধিৰ বাবে কাম কৰিব এওঁলোকে কিন্তু তৃতীয় স্থানত বহি থকা দেৱগুৰু বৃহস্পতিয়ে আপোনাৰ আৰ্থিক অৱস্থা শক্তিশালী কৰাত সহায় কৰিব আৰু আপোনাৰ আয় বৃদ্ধিত ইংগিত দি থাকিব মাৰ্চ মাহত শনি মহাৰাজ আৰু তাৰ লগতে শুক্ৰ মহাৰাজে আপোনাৰ ৰাখিত বিশেষভাৱে প্ৰৱেশ কৰিব যিয়ে এই খৰচবোৰ কিছু পৰিমাণে হ্ৰাস কৰিব আৰু ইয়াত নিয়ন্ত্ৰণ কৰিব কিন্তু মে' মাহত ৰাহু মহাৰাজে আপোনাৰ দাদৰ ঘৰত প্ৰৱেশ কৰি অবাঞ্চিত খৰচ বৃদ্ধি কৰিব যিটো বেয়া হ'ব আপোনাৰ কাৰণে আৰু ইয়াত বিশেষভাৱে আৰ্থিক অৱস্থাত বিশেষ ক্ষতি কৰিব পাৰে ইয়াৰ বাবে আপুনি আপোনাৰ খৰচ নিয়ন্ত্ৰণ কৰি ৰাখিব লাগিব অন্যথা সমস্যাটো আপোনাৰ ডাঙৰ হৈ গৈ থাকিব ব্যৱসায় কৰা ব্যক্তিসকলেও বছৰৰ প্ৰথমাৰ্ধত বহু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব যাৰ বাবে আৰ্থিক অৱস্থা অস্থিৰ হৈ থাকিব বছৰৰ শেষৰ ফালে কিছু সফলতা আহিব আৰু আৰ্থিক অৱস্থা যথেষ্ট উন্নতি লাভ কৰিব এতিয়া আপোনালোকৰ স্বাস্থ্য সম্বন্ধীয় তথ্যৰ বিষয়ে বিনাশী ব্যক্তিসকলৰ এই দুহেজাৰ পঁচিছ বৰ্ষৰ ৰাখি ফলৰ অনুসৰি এই বছৰটোক আপোনাৰ স্বাস্থ্যৰ বাবে অতি অনুকূল বুলি ক'ব নোৱাৰি কাৰণ বছৰ আৰম্ভণিতে ৰাহু মহাৰাজ আপোনাৰ ৰাশিত কেতু মহাৰাজ সপ্তম ঘৰত আৰু শনি আৰু শুক্ৰ দ্বাদশ স্থানত থাকিব আৰু পঞ্চম স্থানত মংগল মহাৰাজ দ্ৰুৱ দৃষ্টি দিব ইয়াৰ কাৰণ হৈছে তাত মংগল মহাৰাজ তাত বহি থাকিব এই সকলোবোৰ গ্ৰহৰ অৱস্থানে আপোনাৰ সুস্বাস্থ্যৰ দিশটো আঙুলিয়াই দিয়া নাই আপুনি আপোনাৰ শাৰীৰিক সমস্যাৰ বিষয়ে সজাগ হ'ব লাগিব আৰু সময়মতে চিকিৎসকৰ সৈতে যোগাযোগ কৰি সৰু সুৰা সমস্যাবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিব লাগিব কাৰণ এই সৰু সৰু সমস্যাবোৰ এটা ডাঙৰ ৰোগলৈ পৰিণত হ'ব পাৰে গতিকে আপুনি সাৱধান হ'ব লাগিব আনকি বছৰৰ দ্বিতীয়াৰ্ধ যেতিয়া ৰাহু মহাৰাজে দ্বাদশ স্থানত প্ৰৱেশ কৰিব আৰু কেটু মহাৰাজে ষষ্ঠ স্থানত প্ৰৱেশ কৰিব তেতিয়াও তেওঁলোকে আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি কৰিব পাৰে সেইবাবে গোটেই বছৰটো আপোনাৰ স্বাস্থ্যজনিত সমস্যাক আওকাণ কৰাৰ পৰা বিৰত থাকিব লাগিব প্ৰয়োজন হ'লে তাৎক্ষণিকভাৱে আপুনি চিকিৎসকৰ সৈতে যোগাযোগ কৰিব লাগিব তেতিয়াহে আপুনি ডাঙৰ সমস্যাৰ পৰা হাত সাৰিব পাৰিব আৰু বহু পৰিমাণে স্বাস্থ্য বজাই ৰাখিব পাৰিব এই বছৰ আপোনাৰ চকুত পানী ওলোৱা জলা পোৰা টোপনিৰ সমস্যা আৰু ভৰিত আঘাত মালচা বিষ আদিৰ বাবে আপুনি অসুবিধা পাব পাৰে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ সংক্ৰমণৰ বলি হোৱাৰ সম্ভাৱনা অত্যন্ত প্ৰবল আছে আৰু ইয়াৰ বাবে আপুনি সচেতন হ'ব লাগিব এতিয়া বাঢ়িছোঁ আপোনালোকৰ কেৰিয়াৰ সম্বন্ধীয় তথ্যৰ বিষয়ে এই দুহেজাৰ পঁচিছ বৰ্ষত মীনাশী ব্যক্তিসকলৰ ৰাখি ফলৰ মতে যদি আপোনাক ক'বলৈ যাওঁ তেন্তে বছৰৰ আৰম্ভণি শ্ৰমিক ব্যক্তিসকলৰ বাবে বহুত ভাল হ'ব দশম ঘৰত বহি থকা সূৰ্য মহাৰাজে আপোনাক এটা শক্তিশালী পদবীৰ লগতে আপোনাৰ কৰ্মক্ষেত্ৰত এটা ডাঙৰ পদবী প্ৰদান কৰিব পাৰে চৰকাৰী খণ্ডত কৰ্মৰত ব্যক্তিসকলৰ মৰ্যাদা বৃদ্ধি পাব বৃহস্পতি গুৰুৰ আশীৰ্বাদত আপোনাৰ সহকৰ্মীসকলৰ সহায় সহযোগিতা লাভ কৰিব যাৰ বাবে আপুনি আপোনাৰ কৰ্মক্ষেত্ৰত আকাংক্ষিত ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব আৰু আপোনাৰ প্ৰদৰ্শনো প্ৰশংসনীয় হ'ব মাৰ্চ মাহৰ শেষৰ ফালে যেতিয়া শনি মহাৰাজে আপোনাৰ ৰাখিত প্ৰৱেশ কৰিব আৰু তাৰ পৰা দশম স্থানলৈ দৃষ্টি দিব তেতিয়া আপুনি গোটেই বছৰটো আপোনাৰ কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰিব লাগিব যাৰ বাবে কৰ্ম চাপ আপোনাৰ ওপৰত পৰিব পাৰে ব্যৱসায়ীসকলৰ বাবে বছৰ আৰম্ভণি দুৰ্বল হ'ব সপ্তম স্থানত কেতু মহাৰাজৰ উপস্থিতি আপোনাৰ বাবে বৰ ভাল নহ'ব কিন্তু সপ্তম স্থানত বৃহস্পতি মহাৰাজৰ দিশটোৰ বাবে ব্যৱসায় লাহে লাহে আগবাঢ়িব আপুনি বুজাবুজি দেখুৱাব লাগিব বছৰ দ্বিতীয়াৰ্ধ তলনমূলকভাৱে অনুকূল হ'ব যেতিয়া আপোনাৰ ব্যৱসায় অগ্ৰগতিৰ সম্ভ সম্ভাৱনা থাকিব এতিয়া আগবাঢ়িছোঁ শিক্ষা শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে কেনেদৰে ফলাফল লাভ কৰিব মীনৰাশী ব্যক্তিসকলৰ এই দুহেজাৰ পঁচিছ বৰ্ষ ৰাখি ফালৰ মতে বছৰ আৰম্ভণি ছাত্ৰ ছাত্ৰীৰ বাবে দুৰ্বল কাৰণ পঞ্চম স্থানত মংগল গ্ৰহ আটাইতকৈ নিম্ন ৰাখিত থাকিব যিয়ে আপোনাক অশান্তি দিব আপুনি কিছু হঠকাৰী হৈ পৰিব আৰু পঢ়া শুনাত মনোযোগ হেৰুৱাব চৌপাশৰ পৰিৱেশো আপোনাক ক্ষতিগ্ৰস্ত কৰিব পাৰে সেইবাবে আপুনি বাৰে বাৰে একাগ্ৰতা বৃদ্ধিৰ প্ৰতি মনোযোগ দিব লাগিব নহ'লে শিক্ষাত আকাংক্ষিত ফলাফল পোৱাৰ সমস্যা দিব বছৰৰ আৰম্ভণি উচ্চ শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে অনুকূল হ'ব আৰু আপুনি হয়তো আকাংক্ষিত ফলাফল পাব বিভিন্ন বিষয়ত সফলতা লাভ কৰাত সম্ভাৱনাও আছে যদি আপুনি কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেন্তে ফেব্ৰুৱাৰী মাহৰ পিছৰ সময়খিনি আপোনাৰ বাবে উপযুক্ত হ'ব পাৰে বিশেষকৈ মাৰ্চৰ পৰা আগষ্টৰ ভিতৰত প্ৰতিযোগিতামূলক পৰীক্ষাত সফলতা লাভ কৰিব পাৰে আৰু ভাল চাকৰিৰ বাবে নিৰ্বাচিত হ'ব পাৰে যদি আপুনি পঢ়া শুনাৰ বাবে বিদেশলৈ যাবলৈ ইচ্ছুক হৈ আছে তেন্তে তেন্তে এই সময়খিনি তাৰ বাবে অধিক উপযোগী হ'ব পাৰে আৰু এই সময়ছোৱাত কৰা প্ৰচেষ্টাই আপোনাক সফলতা কঢ়িয়াই আনিব এতিয়া বস্তু আপোনালোকৰ পাৰিবাৰিক জীৱনত আপোনালোকে কেনেদৰে ফলাফল লাভ কৰিব মীনৰাশি ব্যক্তিসকলৰ কিন্তু এই দুহেজাৰ পঁচিছ বৰ্ষৰ ৰাশিফলৰ মতে বছৰ আৰম্ভণি পাৰিবাৰিক জীৱনৰ বাবে কিছু দুৰ্বল হ'ব দ্বিতীয় স্থানৰ অধিপতি মংগল মহাৰাজ পঞ্চম স্থানত দুৰ্বল ৰাখি থাকিব আপোনাৰ ৰাহু ৰাহুত কিন্তু সপ্তম স্থানত আৰু সূৰ্য দশম স্থানত থাকিব যাৰ বাবে পৰিয়ালটোৰ পৰিৱেশ কিছু অশান্ত হ'ব নিজৰ মাজত সম্বন্ধৰে অভাৱ হ'ব আৰু মানুহে ইজনে সিজনক সন্মান কৰাৰ পৰিৱৰ্তে নিজৰ মতামত প্ৰথম স্থানত দিবলৈ পচন্দ কৰিব যাৰ বাবে পৰিয়ালৰ পৰিৱেশ কিছু বেয়া হ'ব কিন্তু বছৰৰ দ্বিতীয় মে' মাহত যেতিয়া বৃহস্পতি মহাৰাজে চতুৰ্থ স্থানত প্ৰৱেশ কৰিব তেতিয়া এই পৰিস্থিতি বহু পৰিমাণে উন্নত হ'ব আপুনিও আপোনাৰ ভাই ভনীৰ সংগ আৰু মৰম পাব আৰু তেওঁলোকৰ বাবে বহু কাম কৰিবলৈ চেষ্টা কৰিব য'ত আপুনি সফল হ'ব ইয়াৰ ফলত তেওঁলোকৰ সৈতে আপোনাৰ ভাল চৰ্ত থাকিব পৰিয়ালৰ বৃদ্ধ সদস্যৰ স্বাস্থ্যজনিত সমস্যাই আপোনাক বাৰ বাৰে অশান্তি দিব পাৰে গতিকে তেওঁলোকৰ যত্ন লওক এতিয়া আগবাঢ়িছোঁ আপোনালোকৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত আপোনালোকে কেনেদৰে ফলাফল লাভ কৰিব এই দুহেজাৰ পঁচিছ বৰ্ষত মীনৰাশি ব্যক্তিসকলৰ এই দুহেজাৰ পঁচিছ বৰ্ষৰ ৰাশিফলৰ অনুসৰি বিবাহিত লোকসকলৰ বাবে বছৰৰ আৰম্ভণি অতি দুৰ্বল হ'ব কাৰণ বছৰৰ আৰম্ভণিতে ৰাহু মহাৰাজ আপোনাৰ ৰাখিত থাকিব আৰু কেতু মহাৰাজে সপ্তম ৰাশিত থাকিব বিবাহিত জীৱন নষ্ট কৰাৰ য'ত অৰুণাস্ত্ৰীৰ চেষ্টা কৰিব নিজৰ মাজত কোনো মিল নাথাকিব ভুল বুজাবুজি বৃদ্ধি পাব আৰু ইজনে সিজনক বুজিব নোৱাৰিব যাৰ ফলত সম্পূৰ্ণ সম্পৰ্কত উত্তেজনা বৃদ্ধি পাব পাৰে বছৰ আৰম্ভণিতে দ্বাদশ স্থানত শনি আৰু শুক্রগু থাকিব যিয়ে আপনার সম্পর্কব আৰু অধিক বিনষ্ট পাৰে কিন্তু সপ্তম স্থানৰ দেবগু দেবগু বৃহস্পতির দিকটির বাবে সম্পর্ক অব্যাহত থাকিব আর আপুনি আপনার সম্পর্ক পরিচালনা কৰিবলৈ চেষ্টা করব আপনার সম্পর্ক প্রেম আর নিষ্ঠার অনুভব বৃদ্ধি পাব আপনি ইজনে সিজনক বুজিব এই যদি সিজনক ভুলক আওকাণ কৰি আপোনাৰ সম্পৰ্ক পৰিচালনা কৰিবলৈ চেষ্টা কৰিব তেতিয়াহে আপোনাৰ বিবাহিত জীৱনটো ভাল হোৱাৰ উপক্ৰম হ'ব আৰু বছৰৰ শেষত আপোনালোকে এটা ভাল বৈবাহিক জীৱন অনুভৱ কৰিব পাৰিব এতিয়া হওঁ আপোনালোকৰ প্ৰেমৰ সম্পৰ্কৰ বিষয়ে যি তথ্য সেই বিষয়ে বিনাশী ব্যক্তিসকলৰ এই দুহেজাৰ পঁচিছ বৰ্ষত এওঁলোকৰ ৰাশিফলৰ অনুসৰি ভৱিষ্যতবাণী কৰা হৈছিল যে বছৰৰ আৰম্ভণি আপোনাৰ প্ৰেম জীৱনৰ বাবে একেবাৰে অনুকূল নহয় কাৰণ মংগল দুৰ্বল মংগল গ্ৰহ দুৰ্বল ৰাখি থকাৰ বাবে পঞ্চম স্থানত বহিব যিয়ে আপোনাৰ প্ৰিয়জনক অতিশয় খঙাং কৰিব তেওঁলোকে প্ৰতিটো বিষয়তে খং দেখুৱাব আৰু আপোনাক অপমান কৰিবলৈ চেষ্টা কৰিব ইয়াৰ ফলত আপোনাৰ আত্মসন্মানত আঘাত হ'ব আৰু আপুনিও তেওঁলোকৰ ওপৰত খং উঠিব পাৰে এই সময় আপোনাৰ সম্পৰ্কৰ বাবে অতি দুৰ্বল হ'ব মাৰ্চৰ শেষৰ ফালে ইয়াৰ কিছু হ্ৰাস হ'ব কিন্তু আপুনি বহুত সাৱধান হ'ব লাগিব নহ'লে প্ৰেমৰ সূতা সহজে ভাঙি যাব আগষ্টৰ পৰা অক্টোবৰ মাহৰ এই সময়খিনি আপোনাৰ বাবে ভাল হ'ব এই সময়ছোৱাত আপোনালোকৰ প্ৰেম ঠিকে থাকিব ইজনে সিজনৰ সমান যত্ন ল'ব সিজনে সিজনক বিশ্বাস কৰিব আৰু আপোনাৰ সম্পৰ্কক আগুৱাই নিয়াৰ চেষ্টা কৰিব এই সময়ত আপোনাৰ সম্পৰ্ক পৰিপক্ক হ'ব আৰু এই সময়ছোৱাত আপুনিও আপোনাৰ সম্পৰ্কত গুৰুত্ব বুজিব আৰু আপোনাৰ প্ৰিয়জনক সমান বুলি গণ্য কৰিব এতিয়া আপোনালোকক আগবঢ়াইছোঁ যে এই দুহেজাৰ পঁচিছ বৰ্ষত মীনৰাশী ব্যক্তিসকলে কেনেধৰণৰ প্ৰতিকাৰ অৱলম্বন কৰিব লাগিব এক নম্বৰ হৈছে বৃহস্পতিবাৰে তৰ্জনী আঙুলিত সোণৰ আঙুঠিত হালধীয়া টোপাছ বা ভাল মানৰ হালধীয়া পোকৰাজ ধাৰণ কৰিব পাৰিলে অতি ভাল হ'ব দুই নম্বৰ হৈছে হনুমান চালিচা দৈনিক আবৃত্তি কৰিব লাগিব তিনি নম্বৰ হৈছে ভগৱান গণেশৰ ওচৰত দুৰ্গংক অৰ্পণ কৰিলে কেটুৰ দ্বাৰা ক্ষতি হোৱাৰ সম্ভাৱনাসমূহ কমি যাব চাৰি নম্বৰ হৈছে নাগকেশাৰ গছ ৰোপন কৰিলে ৰাহুৰ অশুভ প্ৰভাৱ প্ৰভাৱৰ পৰা সকাহ পাব এই আছিল এই দুহেজাৰ পঁচিছ বৰ্ষত লাভ কৰিবলৈ গামী বিয়কৰ সম্পূৰ্ণ তথ্যৰ বিৱৰণ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা যথেষ্ট সন্তুষ্টি লাভ কৰিছে আৰু লগতে মোৰ এই চেনেলটোৰ লগত সম্পৰ্ক বজাই ৰাখিবলৈ আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে ইয়াৰ পিছৰ তথ্যসমূহ আপোনালোকে সহজে লাভ কৰিব পাৰে আৰু লগতে কমেণ্ট কৰিব যে এই ভিডিঅ'টোত আপোনালোকে কেনেধৰণৰ তথ্য লাভ কৰিলে আৰু আপোনালোকৰ যদি সেই কিবা সুধিবলগীয়া প্ৰশ্ন থাকে আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে আমি আপোনালোকৰ কমেণ্টৰ উত্তৰ দিবলৈ আমি সকলো সময়তে সাজু আছোঁ পুনৰ লগ পাম অনিতা ভিতৰত আজিলৈ ধন্যবাদ